নমস্কাৰ। আজি আকৌ মই শ্ৰী ভাস্কৰ কুমাৰ শৰ্মা অধিবক্তা গুৱাহাটী উচ্চ ন্যায়ালয় আপোনালোকৰ সন্মুখত উপস্থিত হৈছোঁ আইনৰ এটা বিষয়বস্তুলৈ। এই বিষয়বস্তুলৈ যোৱাৰ আগতে মোৰ যিসকল নতুন দৰ্শক তেওঁলোকক মই অনুৰোধ কৰিম মোৰ চেনেলটো যাতে ছাবস্ক্ৰাইব কৰি লয়, লাইক কৰে, শ্বেয়াৰ কৰে আৰু কমেণ্ট কৰে নতুন দৰ্শকসকলে। আৰু যিসকল ব্যক্তি বা লোকে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি লৈছে অলৰেডি তেওঁলোকক মই আন্তৰিক ধন্যবাদ জনাইছোঁ। আৰু যিসকলে লাইক শ্বেয়াৰ কমেণ্ট কৰিছে তেওঁলোককো মই আন্তৰিক ধন্যবাদ জনাইছোঁ। আৰু যিসকল ব্যক্তি বা লোকে মোৰ এই ভিডিঅ'সমূহ চাই আইনৰ বিষয়ে কিবা জানিবলৈ সক্ষম হৈছে অথবা লাভৱান হৈছে তেওঁলোকে নিশ্চয়কৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব বুলি মই আশাবাদী, লগতে লাইক শ্বেয়াৰ কমেণ্ট কৰিব বুলি মই আশাবাদী। আৰু এটা বিনম্ৰ অনুৰোধ আছে আপোনালোকক, যিসকল ব্যক্তি বা লোকে মোৰ এই ভিডিঅ'সমূহ যাতে শেষলৈকে চায়, অন্তলৈকে চায় আৰু এতিয়া সমাপ্ত কৰি স্কিপ কৰি নাচায়। তেনেকৈ চালে বিষয়বস্তুটো বুজি পোৱাটো জটিল হ'ব পাৰে, কমপ্লেক্স হ'ব পাৰে, কাৰণ আপোনালোকে সকলোৱে জানে যে আইনৰ বিষয়বস্তুবিলাক অলপ আওপকীয়া। সেইকাৰণে বিনম্ৰ অনুৰোধ কৰিছোঁ আৰু আপোনালোকে বিনম্ৰ অনুৰোধ ৰক্ষা কৰিব বুলি মই আশাবাদী। এতিয়া আহিছোঁ আজিৰ বিষয়বস্তুলৈ। আজিৰ বিষয়বস্তুটো হৈছে কম্পেনচেটেড এপইণ্টমেণ্ট। কম্পেনচেটেড এপইণ্টমেণ্টৰ বিষয়ে মই আগতেও ভিডিঅ' বনাইছিলোঁ। যিহেতু চৰকাৰে কম্পেনচেটেড এপইণ্টমেণ্টৰ ক্ষেত্ৰত এটা নতুন ষ্টেণ্ড লৈছে, এটা নতুন স্থিতি লৈছে। এইটো হয়তো বহুতৰে অৱগত হ'ব পাৰে আৰু বহুতে নাজানিব পাৰে। গতিকে কম্পেনচেটেড এপইণ্টমেণ্টৰ ক্ষেত্ৰত অসম চৰকাৰে বিশেষকৈ কি স্থিতি লৈছে, কি নতুন স্থিতি লৈছে বা তেওঁলোকৰ ষ্টেণ্ডটো কি, এই বিষয়ে চমুকৈ চৰ্চা কৰিম, মন দি শুনিব। দি আছাম গভৰ্ণমেণ্টছ অফিচ মেমৰেণ্ডাম ডেটেড September 18, 2024 discontinues the compassionate appointment scheme. অসম গভৰ্ণমেণ্টে এখন অফিচ মেমৰেণ্ডাম উলিয়াইছে September 18, 2024, যাৰ জৰিয়তে কম্পেনচেটেড এপইণ্টমেণ্ট যিটো স্কিম, সেই স্কিমখন ডিছকণ্টিনিউ কৰিছে, বন্ধ কৰিছে। দি অফিচ মেমৰেণ্ডাম অলছ' ইনষ্ট্ৰাক্টেড এডমিনিষ্ট্ৰেটিভ ডিপাৰ্টমেণ্টছ নট টু কনচিডাৰ এনি নিউ কম্পেনচেটেড এপইণ্টমেণ্ট কেছেছ। আৰু লগতে এইটো ইনষ্ট্ৰাকশ্যনো দিয়া হৈছে ডিপাৰ্টমেণ্টসমূহক তেওঁলোকে যাতে নতুন কম্পেনচেটেড এপইণ্টমেণ্টৰ কেছ গ্ৰহণ নকৰে বা কনচিডাৰ নকৰে। এইটো হ'ল অসম চৰকাৰৰ স্থিতি। এতিয়া ইয়াৰ আমি ব্যাখ্যা কৰিম চমুকৈ আৰু লগতে জানিবলৈ চেষ্টা কৰিম OM-খনত কিহৰ ওপৰত ফ'কাছ কৰিছে। মন দি শুনিব। এক নম্বৰতে চৰকাৰে এই OM-খন যেতিয়া আনিছে, নতুন অফিচ মেমৰেণ্ডামখন September 18, 2024, এইখনৰ ব্যাখ্যাটো এনেদৰে কৰিছে। The compassionate appointment scheme was based on the need for immediate assistance to the family of a deceased government employee. The compassionate appointment যিটো স্কিম সেইটো বেছ কৰিছিলে নিডৰ ওপৰত, যাতে গভৰ্ণমেণ্ট এমপ্লয়ী যেন ঢুকালে তেওঁৰ ফেমিলি মেম্বাৰক যাতে ইমিডিয়েট এছিষ্টেঞ্চ এটা দিব পাৰি। সেইটো আছিল কম্পেনচেটেড এপইণ্টমেণ্ট স্কিমৰ মূল উদ্দেশ্য। The scheme was not intended to be a right to appoint or a way to provide long-term financial support. এই যিটো কম্পেনচেটেড এপইণ্টমেণ্টৰ যিটো স্কিম, সেইটোৰ উদ্দেশ্য এইটো নাছিলে যে এপইণ্টমেণ্ট দিবই লাগিব বা এপইণ্টমেণ্ট পোৱাটো এটা অধিকাৰ। এই স্কিমৰ সেইটো উদ্দেশ্য নহয়। or a way to provide long-term financial support. এটা long-term financial support দিয়াটো ইয়াৰ উদ্দেশ্য নহয়। সেইকাৰণে কৈছে the scheme was not intended to be a right to appoint or a way to provide long-term financial support. এইটো ব্যাখ্যা কৰিছে OM-খন ওলোৱাৰ আগতে, এক্সপ্লেনেশ্যন এটা দিছে। The scheme is intended to help ফেমিলিজ। এই যিখন কম্পেনচেটেড এপইণ্টমেণ্টৰ যিটো স্কিম আছিলে, সেইখনৰ উদ্দেশ্যটো আছিলে গভৰ্ণমেণ্ট এমপ্লয়ীৰ ফেমিলিক ফিনেন্সিয়েল এটা সহায় দিয়াটো। অৰ্থাৎ যিজন গভৰ্ণমেণ্ট এমপ্লয়ী ডিউটি কৰি থাকোঁতে ঢুকাইছে বা প্ৰিমেচিয়ৰ ৰিটায়াৰমেণ্ট হৈছে। প্ৰিমেচিয়ৰ ৰিটায়াৰমেণ্ট অৰ্থটো হৈছে কেতিয়াবা কিবা বেমাৰ আজাৰ হয় যাৰ কাৰণে তেওঁ ফিজিকেলি ফিট নহয় চাকৰিটো কৰাৰ ক্ষেত্ৰত, তেনেকুৱা ক্ষেত্ৰত তেওঁক প্ৰিমেচিয়ৰ ৰিটায়াৰমেণ্ট দিয়া হয়।
আৰু মিছিং হয় কেতিয়াবা এইকেইটা গ্ৰাউণ্ডত কম্পেনচেশ্যন এপইণ্টমেণ্টৰ চাকৰি ব্যৱস্থা এই স্কিমৰ জৰিয়তে আছিলে আৰু ইয়াৰ মূল উদ্দেশ্য আছিলে যে ফেমিলি মেম্বাৰক ফিনেন্সিয়েল এটা হেল্প কৰা হু ৱেৰ ফেচিং আনএক্সপেক্টেড ফিনেন্সিয়েল হাৰ্ডশ্বিপ ডিউ টু ডেথ অফ এ সোল ব্ৰেড আৰ্নাৰ অৰ্থাৎ দি স্কিম was intended to help families who were facing unexpected financial hardship due to death of a sole bread earner. অৰ্থাৎ যিখন কম্পেনচেশ্যন এপইণ্টমেণ্টৰ স্কিম আছিলে সেই স্কিমখনৰ উদ্দেশ্যটো হ'ল যিজন গভৰ্ণমেণ্ট এমপ্লয়ী ঢুকালে তেওঁৰ ফেমিলি যিটো হাৰ্ডশ্বিপ আনএক্সপেক্টেড যিটো এক্সপেক্ট কৰিব নোৱাৰে হাৰ্ডশ্বিপটো সমস্যাটো যিটো ফিনেন্সিয়েল হাৰ্ডশ্বিপ আনএক্সপেক্টেড সেইটোৰ পৰা ৰক্ষা কৰিব কৰাৰ উদ্দেশ্যে কম্পেনচেশ্যন এপইণ্টমেণ্টৰ যিটো স্কিম আছিলে এপইণ্টমেণ্টৰ সেইটো অনা হৈছিল আৰু সেইটো মূল উদ্দেশ্য আছিলে স্কিমখনৰ দি স্কিম ৱাজ নট ইণ্টেণ্ডেড টু বি ইউজড আফটাৰ এ কনচিডাৰেবল এমাউণ্ট অফ টাইম হেড পাছড চিন্স দি ডেথ অৰ আফটাৰ দি ক্ৰাইচিছ হেড এণ্ডেড যিজন গভৰ্ণমেণ্ট এমপ্লয়ী ঢুকালে গভৰ্ণমেণ্ট এমপ্লয়ীজন ঢুকুৱা বহুদিন হৈ গ'ল আৰু ক্ৰাইচিছ যিখিনি থাকে ফিনেন্সিয়েল ক্ৰাইচিছ যিখিনি থাকে সেইখিনিও শেষ হৈ গ'ল নোহোৱা হৈ গ'ল যিজন গভৰ্ণমেণ্ট এমপ্লয়ী ঢুকালে তেওঁৰ ফেমিলিবিলাকৰ সেইকাৰণে কৈছে দি স্কিম ৱাজ নট ইণ্টেণ্ডেড টু বি ইউজড আফটাৰ এ কনচিডাৰেবল এমাউণ্ট অফ টাইম হেড পাছড বহুদিন গুচি যোৱাৰ পিছত এই স্কিমখন ইউজ কৰি থকাটো উদ্দেশ্য নহয় বুলি ক'লে অৰ্থাৎ গভৰ্ণমেণ্ট এমপ্লয়ী যিজন ঢুকালে ঢুকোৱাৰ পিছত যদি বহু বছৰৰ কাৰণে ফেমিলিটো ছাৰ্ভাইভ কৰি থাকে মেনেজ কৰে তেওঁলোকৰ ফিনেন্সিয়েল যিটো সমস্যা আৰু তেওঁলোকৰ ক্ৰাইচিছটো যদি শেষ হৈ যায় তেনেকুৱা ক্ষেত্ৰত যদি এটা কনচিডাৰেবল পিৰিয়ডৰ কাৰণে ফেমিলিটো চলি থাকিব পাৰে গভৰ্ণমেণ্টৰ পৰা একো সহায় নোলোৱাকৈ গতিকে সেই স্কিমখনৰ যিখন কম্পেনচেশ্যন এপইণ্টমেণ্টৰ স্কিম আছিলে আমাৰ চাকৰিৰ সেই স্কিমখনৰ এইটো উদ্দেশ্য নাছিলে দি স্কিম ৱাজ নট ইণ্টেণ্ডেড টু বি ইউজড ব্যৱহাৰ হ'ব আফটাৰ এ কনচিডাৰেবল এমাউণ্ট অফ টাইম হেড পাছড চিন্স দি ডেথ অৰ আফটাৰ দি ক্ৰাইচিছ হেড এণ্ডেড দি স্কিম ৱাজ ইণ্টেণ্ডেড টু বি কনচিডাৰ্ড অন এ নিড বেচিছ যিখন কম্পেনচেশ্যনৰ এপইণ্টমেণ্টৰ যিখন স্কিম আছিলে এই স্কিমৰ আধাৰত যিটো চাকৰি ব্যৱস্থা আছিলে সেইটোৰ কনচিডাৰ কৰা হয় নিড বেচিছত আফটাৰ এ কম্পেয়াৰিং দি ভেৰিয়াছ এপ্লিকেশ্যনছ যাক দৰকাৰ আছে গভৰ্ণমেণ্ট এমপ্লয়ীজন ঢুকোৱাৰ পিছত নিড বেচিছতে এই স্কিমখনৰ জৰিয়তে যাতে চাকৰি দিব পাৰি সেইটোহে উদ্দেশ্য আছিল কম্পেনচেশ্যন এপইণ্টমেণ্টৰ যিটো স্কিম আছে সেইখনৰ সেইকাৰণে এইকেইটা কাৰণ ব্যাখ্যা কৰিছে চৰকাৰে যিখন OM ছেপ্টেম্বৰ 18, 2024 যিখন আনিলে কম্পেনচেশ্যন এপইণ্টমেণ্টৰ যিখন স্কিম আছিলে সেইটো ৰিপ্লেচ কৰি যিখন নতুন স্কিম আনিলে সেই স্কিমখন অনাৰ আগতে এইকেইটা বস্তু ব্যাখ্যা কৰিছিল চৰকাৰে সেইকাৰণে শেষত দি স্কিম ৱাজ ৰিপ্লেচ বাই দি কম্পেনচেশ্যন ফেমিলি পেঞ্চন স্কিম ইন 2017 গতিকে ব্যাখ্যাটো হ'ল যে নতুন যিখন স্কিম আনিলে যিখন স্কিমৰ নাম হৈছে কম্পেনচেশ্যন ফেমিলি পেঞ্চন স্কিম কম্পেনচেশ্যন এপইণ্টমেণ্টৰ পৰিৱৰ্তে এই নতুন স্কিমখন আনিলে 2017 আৰু কি কাৰণে আনিলে তাৰ ব্যাখ্যাটো থুলমূলকৈ মই আপোনালোকক বুজাবলৈ চেষ্টা কৰিলোঁ চৰকাৰে কৈছে যে এটা কনচিডাৰেবল পিৰিয়ড পাৰ হৈ যোৱাৰ পিছত বহুত ক্ষেত্ৰত দেখা যায় গভৰ্ণমেণ্ট এমপ্লয়ী ফেমিলি মেম্বাৰে মেনেজ কৰি চলি থাকিব পাৰে বহুদিন পিছত কিছুমানে দেৰিকৈ এপ্লিকেশ্যন ফাইল কৰে কিছুমানে মেনেজ কৰিব পাৰে গতিকে গভৰ্ণমেণ্ট এমপ্লয়ী ঢুকোৱাৰ পিছত এটা কনচিডাৰেবল পিৰিয়ড পাৰ হৈ যোৱাৰ পিছত এই স্কিমসমূহৰ জৰিয়তে চাকৰিটো দিয়াৰ কোনো যুক্তি নাই বুলি কৈছে কেৱল এই স্কিমখনৰ উদ্দেশ্য আছিলে নিড বেচিছত দিয়াটো গতিকে এইখিনি কথা চালি জাৰি চাই নতুন অফিচ মেমনাখন আনিলে যিখন মই উল্লেখ কৰিলোঁ এতিয়া OMখনত কি কৈছে নতুনখনত যিখন ইছ্যু হৈছিলে ছেপ্টেম্বৰ 18, 2024
এই অংশখনত কৈছে দুটা কথা স্পষ্টকৈ কৈছে, মই আপোনালোকৰ সন্মুখত ৰাখিছোঁ। The Government of Assam in Finance Department, in complete supersession of the compassionate appointment policy, notified by Personnel B Department, via OM number so-and-so, dated X/2015, and other related personnel departments OMs, issued a notification for compassionate family pension scheme in lieu of compassionate appointment, via so-and-so, dated 14/9/2017, on the condition that the scheme is applicable to those employees who die in harness on or after X/2017, and the personnel department's OMs related to compassionate appointment would be applicable to only those who died on or before 31/3/2017. এই অংশখনত স্পষ্টকৈ কোৱা আছে, আগৰ যিবিলাক OM আছিলে কম্পেনশ্যনেট এপইণ্টমেণ্টৰ ক্ষেত্ৰত যিবিলাক অফিচ মেম্বাৰ নাম আছিলে, সেই গোটেইবিলাক ৰিপ্লেচ কৰা হৈছে। তাৰ সলনি এই নতুন এখন স্কিম অনা হৈছে, সেইখনৰ নাম হৈছে কম্পেনশ্যনেট ফেমিলি পেঞ্চন স্কিম। 14/9/2017 এটা কণ্ডিশ্যন ৰাখিছে এই নতুন স্কিমখনত। কম্পেনশ্যনেট ফেমিলি পেঞ্চন স্কিমত এটা কণ্ডিশ্যন ৰাখিছে, কণ্ডিশ্যনটো মন দি শুনিব। সেই কণ্ডিশ্যনটো হৈছে দি স্কিম ইজ এপ্লিকেবল। যিটো নতুন স্কিম আনিছে, কম্পেনশ্যনেট ফেমিলি পেঞ্চন স্কিম যিখন আনিছে কম্পেনশ্যনেট এপইণ্টমেণ্টৰ পৰিৱৰ্তে, সেই নতুন স্কিমখনত এটা কণ্ডিশ্যন ৰাখিছে। কণ্ডিশ্যনত কৈছে দি স্কিম ইজ এপ্লিকেবল। এই স্কিমখন এপ্লিকেবল হ'ব টু দ'জ এমপ্লয়িজ, সেই এমপ্লয়ীসকলৰ ক্ষেত্ৰত হু ডাই ইন হাৰ্নেছ, ডিউটিত থাকোঁতে যোন ঢুকাইছে, ডিউটিত থাকোঁতে যিসকল ঢুকাইছে অন অৰ আফটাৰ 1/4/2017, তেওঁলোকৰ ক্ষেত্ৰতে এইটো প্ৰযোজ্য হ'ব নতুন স্কিমখন। এণ্ড দি পাৰ্চনেল ডিপাৰ্টমেণ্টছ OMs, পাৰ্চনেল ডিপাৰ্টমেণ্টৰ যিবিলাক অফিচ মেম্বাৰ আছিলে কম্পেনশ্যনেট এপইণ্টমেণ্টৰ বিষয়ত, সেইবিলাক উড বি এপ্লিকেবল টু অনলি দ'জ হু ডাইড অন অৰ বিফৰ 31/3/2017। মন কৰিব, মই আকৌবাৰ কৈ দিছোঁ, যিখন নতুন স্কিম আহিছে সেই স্কিমখনৰ কণ্ডিশ্যনটো হৈছে দি স্কিম ইজ এপ্লিকেবল টু দ'জ এমপ্লয়িজ হু ডাই ইন হাৰ্নেছ অন অৰ আফটাৰ 1/4/2017, and the personnel department's OMs related to compassionate appointment would be applicable to only those who died on or before 31/3/2017। মনত ৰাখিব। এতিয়া মূল উদ্দেশ্যটো হৈছে, চৰকাৰৰ মূল সিদ্ধান্তটো কি ল'লে এই OMখনৰ জৰিয়তে, সেইখিনিও জানি থওক। No cases for appointment on compassionate ground to the family member of state government employee who died in harness or retired prematurely on being declared permanently incapacitated for service or missing, and whose whereabouts is not known prior to 31/3/2017, shall be entertained by any administrative department /authority for any reason whatsoever, nor be placed before SLC, State Level Committee /DLC for recommendation of candidates for appointment on compensated ground। বৰ গুৰুত্বপূৰ্ণ কথা। এই চৰকাৰৰ সিদ্ধান্তটো হৈছে নো কেছেছ ফৰ কম্পেনশ্যনেট এপইণ্টমেণ্ট, নো কেছেছ ফৰ এপইণ্টমেণ্ট অন কম্পেনশ্যনেট গ্ৰাউণ্ড। কম্পেনশ্যনেট গ্ৰাউণ্ডৰ ক্ষেত্ৰত যিবিলাক এপইণ্টমেণ্টৰ কেছ আছিলে সেইবিলাক এণ্টাৰটেইন কৰা নহ'ব। টু দি ফেমিলি মেম্বাৰ অফ ষ্টেট গভৰ্ণমেণ্ট এমপ্লয়ী হু ডাইড ইন হাৰ্নেছ, যোন ঢুকাইছে চাকৰি কৰি থাকোঁতে আৰু ৰিটায়াৰ প্ৰিমেচিয়ৰলি হৈছে অন বিং ডিক্লেয়াৰ্ড পাৰ্মানেণ্টলি ইনকেপাচিটেড ফৰ ছাৰ্ভিচ অৰ মিছিং, এণ্ড হুজ হুৱেৰএবাউট ইজ নট নোন প্ৰায়ৰ টু 31/3/2017। 31/3/2017 আগত যিজন গভৰ্ণমেণ্ট এমপ্লয়ী ঢুকাইছে চাকৰি কৰি থাকোঁতে আৰু প্ৰিমেচিয়ৰলি ৰিটায়াৰমেণ্ট হৈছে আৰু নিৰুদ্দেশ হৈছে 31/3/2017 আগত, তেওঁলোকৰ কিন্তু কেছবিলাক কম্পেনশ্যনেট এপইণ্টমেণ্ট যিবিলাক কম্পেনশ্যনেট গ্ৰাউণ্ডত
কেছ আছে সেইবিলাক কিন্তু এণ্টাৰটেইন কৰা নহ'ব। 31/3/2017 আগতে যিসকলৰ ঢুকাইছে, প্ৰিমেচিয়ৰ ৰিটায়াৰমেণ্ট হৈছে আৰু মিচিং হৈছে, তেওঁলোকৰ কেছ কিন্তু এণ্টাৰটেইন কৰা নহ'ব। সেইকাৰণে কৈছে নো কেছেছ শ্বেল বি এণ্টাৰটেইন বাই এনি এডমিনিষ্ট্ৰেটিভ ডিপাৰ্টমেণ্ট অথৰিটি ফৰ এনি ৰিজন। আৰু DLC আৰু SLC ৰিকমেণ্ডো কৰা নহ'ব ফৰ এপইণ্টমেণ্ট অন কম্পেনচেটেড গ্ৰাউণ্ড। মনত ৰাখিব, দি কেছেছ অফ এমপ্লয়িজ, মন কৰিব, দি কেছেছ অফ এমপ্লয়িজ হু ডাই অৰ ডাইড ইন হাৰ্নেছ আফটাৰ 31/3/2017 have been taken care of by way of compassionate family pension scheme in lieu of compassionate appointment by dated so and so 14/9/2017. অর্থাৎ the cases of employees who die or died in harness, সেই কেছবিলাক যিজন গভৰ্ণমেণ্ট এমপ্লয়ী ঢুকাইছে 31/3/2017 পিছত, সেই কেছেছখিনি কিন্তু টেক কেয়াৰ কৰা হ'ব, কনচিডাৰ কৰা হ'ব, চোৱা অচেতা কৰা হ'ব বাই মিনছ অফ কম্পেনচেটেড ফেমিলি পেঞ্চন স্কিম। যিখন কম্পেনচনেট এপইণ্টমেণ্টৰ যিটো স্কিম আছিল তাৰ পৰিৱৰ্তে আহিছে, এই নতুন স্কিমৰ ভিত্তিত তেওঁলোকৰ কেছটো চোৱা চিতা কৰা হ'ব। মনত ৰাখিব, মই আকৌ এবাৰ কৈ দিছোঁ, এই যিখন নতুন OM আহিছে ছেপ্টেম্বৰ 18, 2024 কম্পেনচনেট এপইণ্টমেণ্টৰ যিটো স্কিম আছিলে সেইখনৰ পৰিৱৰ্তে যিখন নতুন স্কিম আনিছে, সেই স্কিমখনৰ হৈ মানে চৰকাৰে সিদ্ধান্ত লৈছে, বৰ গুৰুত্বপূৰ্ণ সিদ্ধান্ত আৰু মনত ৰাখিবলগীয়া সিদ্ধান্ত। এই সিদ্ধান্তৰ কাৰণে হয়তো কাৰোবাৰ লাভ হ'ব পাৰে, কাৰোবাৰ লোকচানো হ'ব পাৰে। আকৌ এবাৰ কৈছোঁ, চৰকাৰে সিদ্ধান্ত লৈছে ফাইনেলি, নো কেছেছ ফৰ এপইণ্টমেণ্ট অন কম্পেনচেটেড গ্ৰাউণ্ড টু দি ফেমিলি মেম্বাৰ অফ ষ্টেট গভৰ্ণমেণ্ট এমপ্লয়িজ হু ডাইড ইন হাৰ্নেছ অৰ ৰিটায়াৰ্ড প্ৰিমেচিয়ৰলি on being declared permanently incapacitated for service or missing and whose whereabout is not known prior to 31/3/2017, 31/3/2017 আগতে shall be entertained, কোনো কেছে এণ্টাৰটেইন কৰা নহ'ব বাই এনি এডমিনিষ্ট্ৰেটিভ ডিপাৰ্টমেণ্ট অথৰিটি, আৰু DLC আৰু SLC ৰিকমেণ্ডো কৰা নহ'ব এপইণ্টমেণ্টৰ কাৰণে অন কম্পেনচেটেড গ্ৰাউণ্ডত। কিন্তু দি কেছেছ অফ এমপ্লয়িজ, সেইসকল এমপ্লয়ীৰ কেছসমূহ যিজন ঢুকাইছে চাকৰি কৰি থাকোঁতে আফটাৰ 31/3/2017, তেওঁলোকৰ কেছখিনি চোৱা হ'ব এই নতুন যিখন স্কিম আনিছে কম্পেনচেটেড ফেমিলি পেঞ্চন স্কিম, তাৰ ভিত্তিত চোৱা চিতা কৰা হ'ব। মনত ৰাখিব, গতিকে এই আলোচনাৰ পৰা দেখা গ'ল কম্পেনচেটেড এপইণ্টমেণ্টৰ যিটো স্কিম আছিলে সেই স্কিমখন ৰিপ্লেচ কৰা হৈছে এখন নতুন স্কিমৰ জৰিয়তে। সেই স্কিমখনৰ নাম হৈছে কম্পেনচেটেড ফেমিলি পেঞ্চন স্কিম। গতিকে কেনেকৈ এই স্কিমখন ইমপ্লিমেণ্ট কৰিব, পৰিচালনা কৰিব, কি কণ্ডিশ্যনত কৰিব, গোটেইখিনি মই আপোনালোকৰ সন্মুখত আজি উপস্থাপন কৰিলোঁ। আৰু আপোনালোকৰ আজি অলপ হ'লেও কিবা এটা লাভ হৈছে বুলি মই আশা কৰিছোঁ। আৰু মোৰ আলোচনা ইমানতে সামৰণি মাৰিছোঁ। অহা খণ্ডটিত পুনৰ আপোনালোকৰ সন্মুখত উপস্থিত হ'ম এটা নতুন বিষয়বস্তু লৈ। আৰু কম্পেনচেটেড এপইণ্টমেণ্টৰ এই অংশনৰ বিষয়ে যদি আৰু কিবা আপডেট মই পাওঁ আপোনালোকৰ সন্মুখত ৰাখিম। আজিলৈ বিদায় মাগিছোঁ। নমস্কাৰ।